So অলপ recap. So তোমালোকে স্প্ৰিঙৰ ক্ষেত্ৰত দেখিছিলা this which leads to আমাৰ কি ইকুৱেশ্যন আছিল from d2x dt2 equal to minus omega square x, right? এইটো আছিল আমাৰ simple harmonic motionৰ main equation, right? And এইটো এটা specialty চোৱা ইয়াতে x ৰ power 1 ইয়াতে এনেকুৱা নাই যে ইয়াতে x আছে তাতে কিবা x স্কয়াৰ আছে or x কিউব আছে, ৰাইট? তেনেকুৱা নাই চোৱা এনেকুৱা ইকুৱেশ্যনত আমি লিনিয়াৰ বুলি কওঁ, লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন, ওকে? এণ্ড তাতে চোৱা এনেকুৱা নাই যে কিবা এটা প্লাছ কনষ্টেণ্ট টাৰ্ম এটা আছে, মানে বেচিকেলি x টু দি পাৱাৰ 0 x ৰ সেম পাৱাৰ আছে প্ৰতিটো টাৰ্মত এণ্ড ইট ইজ 1 x টু দি পাৱাৰ 1। এনেকুৱা নাই যে x আছে আৰু কিবা এটা প্লাছ c আছে, তেনেকুৱা নহয়। এনেকুৱা হ'লে ইয়াক হোমোজিনিয়াছ বুলি কয়, হোমোজিনিয়াছ। সো লিনিয়াৰ হোমোজিনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন এনেকুৱা ইকুৱেশ্যনৰ এটা স্পেচিয়েলিটি আছে, ইয়াৰ সলিউশনছবোৰে সুপাৰপজিশন প্ৰিন্সিপল ফলো কৰে। মানে হ'ল এইটো ইকুৱেশ্যন স্যাটিসফাই কৰে, ধৰা এটা সলিউশন হ'ল x1 সামথিং কিবা এটা সলিউশন, মানে তুমি সলভ কৰিছা এইটো পাইছা সলিউশন, which means এইটোৱে কি কৰিব ইকুৱেশ্যনটো স্যাটিসফাই কৰিব। মানে তুমি যদি ইয়াতে x1 বহাই দিয়া this স্যাটিসফাই কৰিব, আৰু এটা সলিউশন তেনেকুৱা পাইছা ধৰা x2t, এইটোও সলিউশন হয়। সো এইটোৱে সেপাৰেটলি কি কৰিব স্যাটিসফাই কৰিব x2 সেম ইকুৱেশ্যন। বাট যেহেতু এইটো লিনিয়াৰ হোমোজিনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন, তাৰ স্পেশালিটি কি জানানে? তুমি যদি এই দুটা সলিউশন যে পাইছা ইহঁতৰ এনি লিনিয়াৰ কম্বিনেশ্যন লৈছা, মিনিং হ'ল ধৰা সাম c1 ইনটু x1 প্লাছ সাম c2 ইনটু x2, c1 c2 এনিথিং হ'ব পাৰে, জাষ্ট কনষ্টেণ্ট 5 10 -6 -1000 whatever, some constant into x1 some constant into x2। এতিয়া এইটোৱে বাই যেহেতু সুপাৰপজিশন প্ৰিন্সিপল ফলো কৰে এই হোল বস্তুটোৱে ইকুৱেশ্যনটো স্যাটিসফাই কৰিব। লেটস সি কৰে নেকি? সো লেফট হ্যান্ড সাইড এইটোৰ কি হয়, লেফট হ্যান্ড সাইড d2t dt2 কাৰ ল'ব লাগিব এই বস্তুটো, let's call this x, okay? So c1 x1 plus c2 x2 করলে কি পাম, কনস্ট্যান্টস বিলাক সাইডত আহি যাব, ডেরিভেটিভ অন x1 ডেরিভেটিভ অন x2। সো কি হ'ব c1 d2 x1 dt2 plus c2 d2 x1 x2 dt2 এইটো হ'ব। নাও এইটো বস্তু আমি জানো যেহেতু x1 is a solution, so x1 এ কি স্যাটিসফাই করে এইটো, so d2 x1 dt2 is nothing but omega square x1। so আমি এইটো কি লিখিব পাৰো, only this term c1 ইয়াৰ পৰা omega square x1, এইটো আকৌ এটা ইন্ডিভিজুয়ালি সলিউশন হয়। So এইটোৱে স্যাটিসফাই কৰে, so this equal to omega square x2, so plus c2 into minus omega square x2। so ইয়াৰ পৰা minus omega square যদি আমি কমন লওঁ c1 x1 plus c2 x2, so see এই c1 x1 plus c2 x2 d2 dt2 of c1 x1 c2 x2 equal to minus omega square c1 x1 to c2 x2। তার মানে এই হোল বস্তুটো এই ইকুয়েশনটো স্যাটিসফাই করে, d2 dt2 of something equal to minus omega square into same thing, d2 dt2 of something to same। এইটো হয় only in this case, ইয়াতে কিন্তু কিবা যদি কিউব হৈ যায় নহ'ব, লিনিয়াৰ হ'ব লাগিব, পাৱাৰ 1
এণ্ড সব কেইটাত সেম পাৱাৰ অফ এক্স থাকিব লাগিব, কিবা কনষ্টেণ্ট থাকিলে নহ'ব। অ'কে, চ' এই যে ছুপাৰপজিশ্যন প্ৰিন্সিপল তোমালোকে পাইছা, যেতিয়া ছুপাৰপজিশ্যন প্ৰিন্সিপল পাবা, য'ত পাবা, দেট মিনছ ইয়াৰ বেকগ্ৰাউণ্ডত এটা হেৰি আছে, লিনিয়াৰ ইকুৱেশ্যন এটা আছে, লিনিয়াৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন, লিনিয়াৰ হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এটা আছে। কাৰেণ্ট যদি গৈছে এইটো পূৰা ডাৰ্ক হৈ যাব নেকি, মোটামুটি মেনেজেবল। অ'কে, 10টাৰ কম। সো পিছত গৈ কি হ'ব, আমি ৱেভ ইকুৱেশ্যন পাম, ডিটেইলছত কাম কৰিম, বাট ফৰ নাও জাষ্ট কিয় মানে ৱেভছবিলাকে ছুপাৰপজিশ্যন প্ৰিন্সিপল ফ'ল' কৰে, সেইকাৰণে ক্লাছিকেল ৱেভ ইকুৱেশ্যন আমি পাম পিছত, এণ্ড এইটো ষ্টাডি কৰিম ইন ডিটেইলছ। ইটছ এ ফেমাছ ইকুৱেশ্যন। কি হয়, এনিথিং let's write it y or psi, doesn't matter. এইটো হ'ল ক্লাছিকেল ৱেভ ইকুৱেশ্যন। অ'কে, ক্লাছিকেল ৱেভ ইকুৱেশ্যন। এইটোত psi বস্তুটো কেতিয়াবা তোমাৰ সেই y হৈ যাব। মানে এতিয়া যে এক্সপেৰিমেণ্ট কৰিলা তোমালোকে 2-3জনে, ষ্ট্ৰিং এটা এনেকুৱা ধৰিছোঁ, এই ষ্ট্ৰিঙৰ যে এনেকুৱা এনেকুৱা ভাইব্ৰেট কৰি আছে, সেই ওপৰৰ ফালে যিটো মুভমেণ্ট এম্প্লিটিউড, দেট ইজ ইয়'ৰ নাও psi। হয়তো y হৈ যাব পাৰে, psi হৈ যাব পাৰে, এনিথিং। মানে যি বস্তুটো, যি এম্প্লিটিউডটো ভাইব্ৰেট হয়, দেট থিং মই psi লিখিছোঁ। এতিয়া ইলেক্ট্ৰমেগনেটিক ৱেভৰ এই psiটো হৈ যাব ইলেক্ট্ৰিক ফিল্ড অৰ মেগনেটিক ফিল্ড। অ'কে, চ' কিহৰ ৱেভ? এই psi বস্তুটোৰ ৱেভ। অ'কে, জাষ্ট এইটো চেঞ্জ হ'ব। এণ্ড ইলেক্ট্ৰমেগনেটিক ৱেভৰ ক্ষেত্ৰত এইটো c হৈ যাব, এণ্ড এইটো হৈ যাব ই অৰ বি, এইটো চি। অ'কে, এই ভিটো হ'ল এই যে ৱেভ ইকুৱেশ্যন লিখিছোঁ, যি বস্তুৰ ৱেভ, সেই ৱেভটোৰ ভেলচিটি। চ' ইয়াতে ভি তোমালোকে ষ্ট্ৰিং, কেইদিনমান পিছত আমি ষ্ট্ৰিং ষ্টাৰ্ট কৰিম। ষ্ট্ৰিঙত যেতিয়া ৱেভ যায়, এই যে এইফালে অচিলেশ্যনটো হয়, তাৰ হেৰিটো হ'ব psi, আৰু এইটো হ'ব কিমান স্পীডত ষ্ট্ৰিঙত ৱেভ গৈ আছে। অৰ লেটছ এ ট্ৰেইন লাইনত, ট্ৰেইন ট্ৰেকত দূৰৰ পৰা ট্ৰেইন আহি আছে, তোমালোকে কাণ এনেকুৱা পাতি শুনিছানে কেতিয়াবা? দেখা পোৱা নাযায়, কিন্তু ট্ৰেইনৰ শব্দ পোৱা যায় বহুত কিলোমিটাৰ দূৰৰ পৰা। চ' তাৰ মানে হ'ল এই ষ্টিলৰ মাজেদি ৱেভছ ট্ৰেভেল কৰি আহি আছে, উইচ ইজ মাছ ফাষ্টাৰ দেন চাউণ্ড ৱেভছ ইন এয়াৰ। চ' ট্ৰেইন আছে ধৰা 2 কিলোমিটাৰ দূৰত, অৰ মেবি 3 কিলোমিটাৰ দূৰত, আমি এয়াৰত চাউণ্ডটো এতিয়ালৈকে নাপাওঁ। মেবি সেইটো কেছ নহয় যে আহি পোৱা নাই, ইটছ লাইক ডিচিপেট হৈ যাব এয়াৰত। অ'কে, বা বেণ্ড হৈ বেলেগত গুচি গৈছে, বা অবষ্টাকলছ আছে, ঘৰ আছে, গছ আছে, চ' আমি চাউণ্ডটো ডিৰেক্টলি নাপাওঁ। কিন্তু ষ্টিলৰ ট্ৰেকেদি ৱেভ ট্ৰেভেল কৰিব, এণ্ড দেট উইল বি এ ডিফাৰেণ্ট ৱেভ, তাতে স্পীড বহুত বেছি হয়। অ'কে, চ' কি মিডিয়ামত কিহৰ ৱেভ, তাৰ ওপৰত ডিপেণ্ড কৰে। চ' ষ্টিলত এনেকুৱা এনেকুৱা কম্প্ৰেশ্যন ৱেভ হ'ব, এণ্ড তাৰ স্পীড হ'ব, সেইটো ছেইম ইকুৱেশ্যন হ'ব। তাতে ষ্টিলত ট্ৰেভেল কৰা ৱেভৰ যিটো এম্প্লিটিউড ইয়াতে বহি যাব, ইয়াতে ভেলচিটি হৈ যাব সেই ষ্টিলৰ ৱেভৰ। চাউণ্ড ৱেভত এই psiটো হৈ যাব প্ৰেছাৰ, এণ্ড এইটো হ'ব চাউণ্ডৰ ভেলচিটি ইন এয়াৰ। অ'কে, তেনেকুৱা। বাট এইটো ইকুৱেশ্যনত চোৱা, ইণ্টাৰেষ্টিংলি psiৰ পাৱাৰ কিমান? অনলি, এণ্ড কিবা এক্সট্ৰা নাম্বাৰ নাই। চ' দিছ ইজ অলছ' এ লিনিয়াৰ হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। তাৰ মানে কি? তাৰ মানে ইয়াৰ যিমান সলিউশ্যন ইণ্ডিপেণ্ডেণ্টলি হ'ব, সেইকেইটা তুমি যদি মিক্স কৰি দিয়া, ইউ উইল গেট এনাদাৰ সলিউশ্যন। চ' তাৰ যদি psi1 এটা ভাইব্ৰেশ্যন হয় ইয়াৰ সলিউশ্যন, ইউ হেভ এ ৱেভ, যিটো psi1এদি বুজাওঁ আমি, এটা ৱেভ আছে ধৰা। অ'কে, মই কথা পাতি আছোঁ, এইটো মোৰ ৱেভ ধৰা psi1, এই বাহিৰত সি কথা পাতি আছে, তাততো psi2। তোমাৰ কাণৰ যিটো পৰ্দা আছে, য'ত গৈ মাৰিব এই দুটা ৱেভে, তেতিয়া সেই দুটাৰ চাম হৈ, জাষ্ট চিম্পলি এলজেব্ৰিক চাম, psi1 প্লাছ psi2, সেইটোৱে তোমাৰ কাণত এফেক্ট কৰিব, কাণটো ভাইব্ৰেট কৰিব, তুমি কম্বাইণ্ড ৱেভটো শুনি পাবা, ইণ্টাৰপ্ৰেট কৰিব তোমাৰ ব্ৰেইন। অ'কে, চ' দিছ ছুপাৰপজিশ্যন প্ৰিন্সিপল, এইটো কেতিয়া হয়?
যেতিয়া এই ইকুৱেশ্যনটো লিনিয়াৰ হোমোজেনিয়াছ হয় সদায় কিন্তু মানে লিনিয়াৰ নহয় বস্তুবোৰ ওকে এটা এক্সাম্পল তোমালোকে লিনিয়াৰ কেতিয়া নহয় তোমালোকে পাইছিলা এইচএছ লেভেলতে একচুৱেলি এণ্ড জাষ্ট কুইকলি দুই লাইন মই কৈ দিওঁ ফাৰ্ষ্ট ক্লাছত অলপ মেনশ্যন কৰিছিলোঁ দিছ ইজ দ্য চিম্পল পেণ্ডুলাম চ' ইট হেজ এ লেংথ এল তাৰ মাছ আছে কিবা এম এণ্ড এটা এংগল হৈ আছে থিটা ৰাইট চ' তলৰ পিনে আছে আমাৰ ৱেইট এম জি এইফালে আছে টেনশ্যন পি চ' আমাৰ কি হ'ব এইটো যদি আমি ক্লেভাৰলি এইটোৰ ফালে এটা ব্ৰেক কৰোঁ আৰু তাৰ পাৰপেণ্ডিকুলাৰ এইফালে যদি আৰু এটা ব্ৰেক কৰোঁ দেন এইটো কম্পনেণ্ট এম জি যিটো এইটো থিটা হ'লে এইটো থিটা হ'ব ছেইম এংগল হ'ব ৰাইট এইটো লাইন পেৰালাল চ' থিটা থিটা চ' এইফালে হ'ব আমাৰ মানে এইফালে হ'ব এম জি কছ থিটা এণ্ড এইটো কেনচেল কৰি দিব টেনশ্যনে কাৰণ এইফালে একো ফ'ৰ্চ নাই বেলেঞ্চড বাট এইফালে বেলেঞ্চ কৰাৰ কাৰণে আমাৰ একোৱেই নাই চ' এইফালে আমাৰ নেট ফ'ৰ্চ থাকিব তোমাৰ এম জি চাইন থিটা ৰাইট নাও তুমি চোৱা এইফালে ফ'ৰ্চ বাট তাৰ ডিছপ্লেচমেণ্ট যিটো দিছ ইজ দ্য ডিছপ্লেচমেণ্ট চ' এইটো যদি এছ কোৱা দেন কি ডিছপ্লেচমেণ্টটো কিমান হ'ব এছ ইকুৱেল টু a length times theta is equal to r theta is equal to arc length equal to l theta পিছত লাগিব but the point is force তুমি ইফালে দিছা but angle কমি আছে so force or opposite হৈ আছে তুমি ইফালে force দিবা no মানে ইফালে gravity act কৰি আছে basically gravity force to but তার অপোজিট এংগল যেটো ডিসপ্লেসমেন্ট এইটো আছে এস যেটো আছে কমি আছে সো ফোর্সৰ এগেইনস্ট অফ কাম কৰি আছে ৰাইট ফোর্স যিফালে এইফালে এম্প্লিটিউড বাঢ়িব লাগিছিল কমিছে সো ইন দ্যাট কেস মাইনাস mg sin theta right this is the balancing thing and f equal to আমার কি হয় m d2s dt2 এইটো আমার ডিসপ্লেসমেন্ট m into acceleration mass into acceleration equal to তোমার mg and sin theta so ইয়াতে s equal to আমার l theta l to constant হই ফেলে ওলাই আহিব so ml d2 theta dt2 is mg sin theta mm কাটি যাব and then you will have d2 theta over dt2 equal to minus g over l sine of theta এতিয়া এইটো চোৱা এইটো লিনিয়াৰ ইকুৱেশ্যন হয় নে নাই লিনিয়াৰ ইকুৱেশ্যন নেকি এইটো কোৱাচোন মোক লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন নেকি সো কি চাব লাগিব ডেৰিভেটিভ কাৰ ওপৰত আছে থিটা থিটাটোৰ পাৱাৰ সব হেৰিত সেম নেকি ইয়াতে 1 বাট ইয়াতে it's not theta it's sin theta and sin theta is basically theta minus theta cube over 3 factorial plus theta to the power 5 over 5 factorial minus and so on infinity so akiman all powers of theta ase ifale all powers of theta so this is not a linear differential equation this is a non-linear differential equation only আমি যদি কনসিডার করো ওকে আমার পেন্ডুলামক ইমান লই না যাও আমি এখিনিৰ পৰা আধা ডিগ্ৰী লৈ যাম লক only then তোমার কি হ'ব এই থিটাটো এনাফ সৰু হৈ যাব যে you can neglect these things and you say sin theta is almost theta and এই approximate case of তোমার d2 theta over dt2 হ'ব minus g over l theta now you have a linear equation okay so small angle or ক্ষেত্ৰত linear হয় নহলে নহয় but anyway এইবিলাক যে non linear differential equation হয় often মানে really টান solve কৰা কেতিয়াবা solve কৰিব নোৱাৰা আমাৰ সদায় কম্পিউটাৰৰ নিউমেৰিকেল সিমুলেশন ইউজ কৰিব লগা হয় এইবোৰ solve কৰোতে লাকিলি এই বস্তুটোৰ ইমানো টান নহয় ইয়াৰ কমপ্লিট সলিউশন আছে এই পাইনৰ কিতাবত আছে vibrations and waves I think and waves
এণ্ড হেৰিৰ কিতাপতো আছে বাৰ্কলি ফিজিক্স অ'কে বাট তোমালোকৰ এতিয়া ইণ্টাৰনেট আছে চ' ইণ্টাৰনেটত চাৰ্চ কৰিবা যে লাৰ্জ এংগলৰ কাৰণে পেণ্ডুলামৰ সলিউশ্যন কি তেতিয়া পুৰা সাইন থিটা দি এবছলিউট সলিউশ্যন হ'ব আৰু তোমালোকে এতিয়া পাইথন চাইথন শিকি আছা চ' মেবি আমি এইটো এক্সাম্পল কৰিম যে পাইথন ইউজ কৰি ডিৰেক্ট সাইন থিটা ধৰি কেনেকুৱা মানে কৰা যায় মেবি এনিমেট কৰিম আমি কেনেকুৱা টাইপৰ অচিলেশ্যন হ'ব সলিউশ্যন কেনেকুৱা হ'ব অ'কে চ' এইটো কোৰ্চ অলপ গ্ৰাফিকেল হ'ব আমাৰ এই বস্তুবোৰ চ' দিছ ইজ দ্য থিং ইন ৰিয়েল লাইফ বস্তুবোৰ নন লিনিয়াৰ হয় অ'কে ওকে সো সুপাৰপজিশন তাৰ পৰা আহে which just simply means আমাক যদি এটা সলিউশন দিছে x1t equal to sum a1 sin omega t let's say omega t omega 1 phi 1 আৰু এটা যদি দিছে আমাক দুটা বেলেগ বেলেগ ওয়েভস তেতিয়া সুপাৰপজিশন প্ৰিন্সিপলৰ মতে ৰিজাল্টেন্ট যেটো ওয়েভ আমি ধৰা এইটো যদি সাউন্ড হয় কি শুনিম আমি combine শুনিম আমি and that will be simply sum x of t equal to x1t plus x2t combine হৈ যাব and that will also be a wave that is solution of the wave equation okay so আমি যোৱা ক্লাছত just start কৰিছিলো যে simple case আমি কি কেস কৰিম এতিয়া amplitude বেলেগ হয় frequency same হয় ধৰা মানে frequency same মানে কি কৌশিকৰ ভয়েস ধৰা দুটা ৰেকৰ্ডিং এৰা অলপ লাহেকে হৈ আছে এৰা অলপ ভলিউম বেছি সেই দুটা যদি আমি প্লে কৰোঁ সেম ৰেকৰ্ডিং ধৰা এটা মোবাইলত চলাম ভলিউম অলপ কমাই দিম আন এটা ভলিউম অলপ বঢ়াই দিম তেতিয়া আমি কম্বাইন কি শুনিম আমাৰ পৰ্দাই কি ভাইব্ৰেট হ'ব ফ্ৰিকুৱেঞ্চি সেম থাকিব কাৰণ একে ভয়েস হয় একে কথা হয় ওকে সো ফ্ৰিকুৱেঞ্চি সেম এমপ্লিটিউড বেলেগ কাৰণ ভলিউম বেলেগ এণ্ড এই ফাই 1 ফাই 2 কি এটা ষ্টাৰ্ট কৰিলোঁ এটা অলপ 2 সেকেন্ড পিছত ষ্টাৰ্ট কৰিলোঁ বা 1 সেকেন্ড পিছত ষ্টাৰ্ট কৰিলোঁ দেন দেয়াৰ ইজ এ ফেজ ডিফাৰেঞ্চ ওকে মানে একেলগতে ষ্টাৰ্ট কৰা নাই নহ'লে কম্বাইন হ'লে একদম সেম শুনিবা জাষ্ট অলপ বাঢ়ি যাব ভলিউম এণ্ড এভৰিথিং উইল বি সেম নাথিং মাছ ইণ্টাৰেষ্টিং কিন্তু অলপ দিলে দেয়াৰ উইল বি ইণ্টাৰেষ্টিং থিংছ হেপেন ওকে চ' আমি ইয়াতে ফাৰ্ষ্ট কনচিডাৰ কৰিম যে অলপ দুটাৰ মাজত starting point to বেলেগ টাইম starting বেলেগ টাইম so আমি কনসিডার কৰিম যে আমাৰ x1 হল a sin of omega t plus phi 1 and x2 হল আমাৰ a1 to a2 sin of let's yeah sin or cos doesn't matter just কি হয় এই কিতাপ তোমালোকে হেতু পঢ়ি আছা চাগে যেটো এই কিতাপ পঢ়িবা মেজৰিটিত cos লিখিব so let's consider cos no problem okay no problem sin কৰিলেও problem নহব বাট যেটো কৰিবা এটা কনসিস্টেন্টলি হেতুৱে কৰিবা আমি x to cos ধৰি আছো আৰু এটা y ধৰি আছো sin so we'll maintain that okay so যোৱা ক্লাছত আমি কমপ্লেক্স ৰিপ্ৰেজেন্টেশন কৰিছিলো মানে এই বস্তুবোৰ কমপ্লেক্স হিচাপে লিখোম সো x1 to আমি সাম z1 কৰি দিম এন্ড এমপ্লিটিউড টু হ'ব আমাৰ a1 এন্ড ইটো দি পাৱাৰৰ ওপৰত উঠি যাব এইটো z2 কৰি দিম ইটো দি পাৱাৰ তেতিয়া আমাৰ মানে লাইফ অনেক মানে বহুত সিম্পল হৈ যায় নাও কম্বাইন উইথ টু আমাৰ ধৰা সাম z হ'ব and that is z1 of t plus z2 of t and আমাৰ মনত ৰাখিব লাগিব যে in the end সব কৰাৰ পিছত ultimately real life of wave to real part to হ'ব complex so imaginary part নহয় real part but calculation of আমি এনেকুৱা কৰিম okay so আমি যদি sum কৰো a1 e to the power I omega t plus phi 1 plus a2 e to the power I omega t plus
phi 2 ইয়াৰ পৰা আমি এটা কাম কৰোঁ e to the power I omega t plus phi 1 মানে এইটো ফেক্টৰ কমন লৈছোঁ তেতিয়াহ'লে আমাৰ ইয়াত কি থাকিব জাষ্ট a1 আৰু তাতে কি থাকিব a2 omega t plus phi 1 আৰু লগতে কি থাকিব e to the power minus I omega t plus phi 1 হয়নে কাৰণ এইটো ফেক্টৰ কমন লৈছোঁ সো ইয়াতে 1 হৈ গ'ল আৰু ইয়াতে মাইনাস e to the power দি মাল্টিপ্লাই কৰি দিছোঁ মানে this into this 1 হৈ যাব এই কাৰণ now e to the power ওপৰত দুটা আছে মানে e to the power sum e to the power a into e to the power b মানে e to the power a plus b সো তাতে সোয়া ওমেগা ইয়াতে মাইনাস ওমেগা হ'ব সো এই দুটা টার্ম কাটি যাব ইয়াতে e to the power I phi 2 minus phi 1 হৈ যাব বস্তুটো so if we write this will be e to the power I omega t plus phi 1 a1 plus a2 e to the power I phi 2 minus phi 1 that's it okay up to this point बहुत simple মানে complex number এটি করলে বহুত simple হয় এই sin cos লিখিলে তুমি কিন্তু cos এফালে যদি কমন লৈছা এফালে cos omega t2 plus phi 2 divided by cos omega 1 তেনেকুৱা হ'ব ইমান ধুনিয়া নহয় আৰু এনেকুৱা যে ফৰমেটত আহিছে হেতু আমাক বহুত হেল্প কৰিব গ্ৰাফিক্যালি বস্তুটো চাব লাগিব তো আমি চাম কেনেকুৱা গ্ৰাফিক্যালি কেনেকুৱা লাগে বস্তুটো Okay, so swap. So তোমালোকে জানা যে এইটো অলপ রিঅ্যারেঞ্জ কৰি দিব আমি so this will be equal to here লিখো ইয়াতে let's write it down here a1 plus a2 e to the power I phi 2 minus phi 1 and কি আছে e to the power I omega t plus phi 1 this is it right now so complex number আমাৰ বহুত হেল্প কৰিব ইয়াত complex number তোমালোকে জানা যে first of all এই পাৰ্টটো পাহৰি যোৱা complex number আমি কেনেকৈ লিখিব পাৰো sum যে z equal to is x plus iy তোমালে complex number পাইছা বা যোৱা ক্লাছত কৈছো এটো কেনেকৈ লিখা যায় sum r e to the power I theta এই r টো জাস্ট কি থাকে রিয়েল নাম্বার এটো হলে z এর মড যেটো হয় is just the mod right length আৰু এই থিটাটো কি দিয়ে আমাক কিমান বেন্ড হ'ব So a complex number to basically ifale jodi real axis thake ifale imaginary axis jodi thake then first ki lom ami r length or eta bostu lom just r length whatever then ami some kiman angle theta angle ei to dhori theta angle ami ghorai dim then this thing is our complex number z right etu meaning this r2 length or eta r length or bostu hobo and theta ghorai diba and this thing is then your z as simple as that so hoday jeti enekwa paba agote saba ki ase frontot heitu hobo tar length aru iar logot jodi e to the power something thake whatever mane yate ase heitu prothomete side ot rakhiba and tar logote multiply hoi thaka e to the power I something jodi thake ji bostu ase yate tak dhori theta angle ghorai diba that's it so etia yat so eitu part ami etia na sao eitu to just angle hoy ghorabo lagibo last ot eitu part so eitu hol a1 just eta real number logote e to the power ekoi nai tamane ghorabo na lage so this thing is how real axis and imaginary axis amar eta a1 length or eta bostu ase ইয়া ঘুরাবো না লাগে বিকজ e to the power 0 আছে so flat পড়ি থাকিব fine a1 is just this a2
হল এইটো লেংথৰ এটা বস্তু কিন্তু ই ঘূৰিব e to the power phi 2 minus phi 1 angle ঘূৰিব to be simple এইটো কিবা এটা ডেল্টা কৈ দিয়া বেটাৰ হ'ব phi 2 minus phi 1 is some delta so এইটো লেংথৰ এটা বস্তু সৰুও হ'ব পাৰে ডাঙৰ হ'ব পাৰে লৈছা লৈ হেতু ইয়াতে আকিলো প্ৰবলেম নাই ওকে লৈছা এইটো ধৰা এইটো লেংথ বাট ঘূৰিবই so this is your এইটো লেংথৰ বস্তু এংগল ডেল্টা where delta is phi 2 minus okay so a1 পৰি আছে এনেকুৱা a2 আছে এনেকুৱা this is the meaning আৰু প্লাস হৈ আছে plus মানে কি this vector plus this vector this thing plus this thing so this thing plus a2 লেংথৰ বস্তু phi ঘূৰি এই দুটা প্লাস হৈছে প্লাস কৰিলে কি পাবা ভেক্টৰ প্লাস কৰিলে যেনেকুৱা হয় এইটোক ধৰি ইফালে লৈ আহিবা ইয়াতে and then join কৰি দিবা মাথা দুটা so this is your result মানে a1 plus a2 e to the power I delta this is this now এই হোল বস্তুটো সোয়া ব্র্যাকেটৰ ভিতৰত থকা লগতে মাল্টিপ্লাই হৈ আছে কি e to the power I omega t plus phi 1 which means এই গোটে বস্তু যে আমি কৰিলো গোটেখিনি ধৰি আমি omega t plus phi 1 ঘূৰাই দিম কাৰণ আমাৰ লগত যি বস্তুৰ লগত এটো হৈ থাকে তা ঘূৰি যাব লাগে so basically everything ঘূৰাই দিম কিমান omega t plus phi 1 okay যেটো এংগল আছে ওপৰত সমাৰ আৰু এটা ডায়াগ্ৰাম আঁকি ল'ব লাগিব so এতিয়া ইয়াতে ওয়ান আহি যাব and এই বস্তুটো এইটো ঘূৰিব and then এইটো ঘূৰিব okay so this is your so এইটো হৈ যাব ডেল্টা রাইট উঠি যাব and then এই অ্যাঙ্গেলটো হ'ব তোমাৰ যেহেতু ফ্ল্যাট হৈ পৰি আছিল ই যিমান ঘূৰিব এইটোৱে হ'ল অ্যাঙ্গেল so omega t plus phi okay this is it আৰু এইটো হ'ল তোমাৰ ফাইনাল যেটো ৰিজাল্টেন্ট এইটো আমাৰ ৰিজাল্টেন্ট আমি a1 লৈছো লগতে a2 e to the power হেতু বনাইছো then add কৰি এটো পাইছো then এই হোল বস্তুটো আমি ঘূৰাই দিছো omega t plus phi 1 ঘূৰাই এইটো পাইছো so this is our resultant মানে let's call this z and this is z okay so সালে গম পাবা z ৰ ম্যাগনিটিউড কি হ'ব some a let's say vectors of paisa কি হয় ইন্ডিভিজুয়াল ভেক্টরস বিলাকৰ ম্যাগনিটিউডৰ স্কয়াৰ হয় so a1 square plus a2 square plus twice a1 a2 and then angle between the two so angle between the two কিমান এইটো এটা ভেক্টর and এইটো এটা ভেক্টর দুটাৰ মাজৰ angle is delta so cos delta where delta is simplified এইটো হল তোমাৰ amplitude okay and this is more or less it এতিয়া কি কেস হ'ব পাৰে so কি কৰিছো ধৰা দুটা যদি সেম ফ্ৰিকোয়েন্সিৰ বেলেগ এমপ্লিটিউডৰ ভলিউমৰ যদি মিউজিক চলাই দিও দেন কি শুনি পাবা তোমালোকে ধৰা তাতে এটা স্পিকাৰ ৰাখিছো তাতে এটা স্পিকাৰ ৰাখিছো অলপ ডিসটেন্সত সেম একদম সেম সাইন ওয়েভ চলাই দিছো সিগন্যাল জেনারেটর এটি ওকে দেন তুমি কি পাবা কেতিয়াবা এটা আনেটা কমপ্লিটলি সো লেটস সি ইয়ার ম্যাক্সিমাম সো হোয়াট ইজ mod 2 কি এই যে কম্বাইন যেটো আমি পালো তার ভলিউম বেসিক্যালি অ্যামপ্লিটিউড ইজ গিভেন বাই দিস ইয়ার ম্যাক্সিমাম কেতিয়া হ'ব এই নাম্বারটো কেতিয়া ম্যাক্সিমাম হ'ব
ডেল্টা যেতিয়া 0 হ'ব or basically not 0 হেৰি হ'ব 1 হ'ব cos delta যেতিয়া 1 হ'ব right cos delta যেতিয়া 1 হ'ব so a will be your max a max or value হ'ব simply কি a1 square plus a2 square plus twice a1 a2 so a1 plus a2 আৰু এইটো হ'ব কেতিয়া যেতিয়া তোমাৰ cos delta equal to 1 হ'ব which means delta must be some 2n pi not just 0 2n pi so 0 thobo 2 pi thobo 4 pi thobo 6 pi thobo and so on where n is an integer and so on good this is maximum tar mane ki ketiaba tumi huniba pura double hoi goise sound to pura add hoi goise duta double no hoy add hoi goise ketiaba ki hobo minimum ketia hobo যদি একদম দুটা ডিফারেন্স হতা হিসাবে আমি যেতিয়া আইদার a1 a2 or a2 a1 পাম মানে বেসিক্যালি মড অফ a1 a2 হেতু হবো কেতিয়া ইয়াতে যদি মাইনাস আহি যায় so cos delta must be -1 so cos delta must be -1 and হেতু হবো যেতিয়া delta equal to odd multiple of 5 তেতিয়া মিনিমাম হবো তোমার তেতিয়া হ'ব তোমাৰ a1 square plus a2 square minus twice a1 a2 by the way এতিয়া our mathematical question তোমালোক a2 তো simply আমি জানো যে square root of a1 minus a2 whole square ইয়াৰ square root কি হ'ব why not a2 minus a1 কারণ a1 minus a2 square and a2 minus a1 square একা কথা তো আমি লম কোনটো যেতিয়া স্কয়ার রুট উঠাই দিবা স্কয়ারে আৰু স্কয়ার রুট যেতিয়া কাটিবা কোনটো লিখিবা কারণ তুমি এনেকুৱা লিখিছা মেবি আর্টসতে এইটো a2 minus a1 স্কয়ার লিখিছে তো থি a2 minus a1 লিখিব তুমি a1 minus a2 লিখিবা কোনটো লিখিবা so that's why be very careful যেটি এনেকুৱা টাইপৰ বস্তু থাকে sum x minus y whole square তেতিয়া স্কয়ার রুট যেতিয়া লৈ আছে তেতিয়া সাবা কোনটো ডাঙৰ ওকে যদি x ডাঙৰ হয় if x greater than y answer হ'ব x minus y যদি ইয়াতে দেখিছা y টু ডাঙৰ then answer will be y minus x okay so that's it ইয়াতে যেহেতু amplitude so amplitude does not need a minus plus so you can simply safely write mod of a1 minus a2 so the answer is basically mod of x minus y okay so x minus y hobo jodi x dangor hoy y minus x hobo jodi y dangor hoy that means simply mod of x minus y so that's the square root okay so etu minimum so etia দুটা স্পিকাৰৰ ভলিউম যদি একদম সেম থাকে what will happen a1 equal to a2 this minimum becomes 0 তার মানে maximum to double হয়ে যাব twice a and minimum to 0 তার মানে আমি যদি স্পিকার দুটা আছে এনেকুৱা যদি মুভ কৰো কিছুমান পয়েন্টত আমি বহুত লাউড সাউন্ড শুনিম কিছুমান পয়েন্টত 0 no sound at all so in real case scenario perfectly 0 নহলে বহুত কম so এনেকা ডাঙৰ নয়েজ শুনি পাবা অলপ দূৰত গলে কি হ'ব drop to 0 then আকৌ ইফালে যাবা আকৌ হিউজ okay interesting so this is the case when same amplitude a1 equal to a2 in such cases a max will be which is this twice a1
or simply twice a2, same kotha, and a mean will be 0. Okay, যেতিয়া সেম এমপ্লিটিউড হ'ব। নেক্সট ক্লাছত আমি আজিৰ ক্লাছত নকৰোঁ, নেক্সট ক্লাছত আমি সেম এমপ্লিটিউড ল'ম কিন্তু ফ্ৰিকুৱেঞ্চিটো অলপ বেলেগ ল'ম, স্লাইটলি ডিফাৰেণ্ট। লাইক z1 equal to হ'ব a to the power I omega t plus omega 1 t plus phi 1, and z2 ল'ম আমি a e to the power I omega 2 t plus phi 2, a সেম থাকিব। এন আমি চাম কি হয়, চাম কৰিলে কি হয়। বাট ফ্ৰিকুৱেঞ্চিবোৰ যে ওমেগা 1 আৰু ওমেগা 2 বহুত বেছি বেলেগ নহয়, অলপ স্লাইটলি ডিফাৰেণ্ট হ'ব। অ'কে।